মার্ঘেরিটাত অবাধে চলিছে কয়লা খনন। কয়লা খননৰ নেপথ্যত বিধায়ক ভাস্কৰ শর্মা নাম সাঙুৰ খোৱাৰ অভিযোগ উত্থাপিত হৈছে। বিধায়কৰ ঘনিষ্ঠ ইন্দ্ৰে তামাং, অমিত তামাং, সুনীল গুৰুং, বাবুয়া কাজল, সত্যম, অবিনাশ, বাব জাকির, বাবুল কালে, অর্জুনৰ নেতৃত্বত চলিছে এই অবাধ কয়লাৰ ৰমৰমীয়া বেহা। প্ৰতি নিশা অতি কৌশলেৰে ইটা ভাটালৈ সৰবৰাহ কৰা হৈছে মার্ঘেরিটাৰ কলা হীৰা। এটা মার্ঘেরিটাত এইদৰে চলিছে কয়লাৰ অবাধ খনন। ভাস্কৰ শর্মাৰ নাম যেহেতু ইয়াত সাঙুৰ খাই পৰিছে, বিধায়কৰ ঘনিষ্ঠ ইন্দ্ৰে তামাং, অমিত তামাং, সুনীল গুৰুং, বাবুয়া কাজল, সত্যম, অবিনাশ, বাব জাকির, বাবুল কালে, অর্জুনৰ নেতৃত্বত চলিছে এই অবাধ কয়লাৰ ৰমৰমীয়া বেহা। আর প্রতি নিশা অতি কৌশলেৰে ইটা ভাটালৈ সরবরাহ করা হয়েছে মার্ঘেরিটাৰ এই হীৰা, কলা হীৰা। খনন চলি আছে আৰু এই কয়লা খননত, অবৈধ কয়লা খননত বিধায়কগৰাকীৰ একাংশ ঘনিষ্ঠ ব্যক্তিৰ নাম সাঙুৰ খাই পৰিছে। গুৰুত্বপূৰ্ণ খবৰ জনাইছো, যিহেতু মার্ঘেরিটাত এবাৰ কয়লা খননত, অবৈধভাৱে কয়লা খননত বিধায়কৰ ঘনিষ্ঠ ব্যক্তিৰ নাম সাঙুৰ খাই পৰিছে আৰু নিশাৰ ভাগত এইদৰে ইটা ভাটালৈ সৰবৰাহ কৰা হৈছে মার্ঘেরিটাৰ কয়লা। মার্ঘেরিটাত এতিয়া অবাধে চলিছে কয়লা খনন আৰু বিধায়কৰ ঘনিষ্ঠ ব্যক্তিয়ে এইদৰে অবৈধভাৱে চলাই গৈছে কয়লা খনন আৰু নিশাৰ ভাগত ইটা ভাটালৈ সৰবৰাহ কৰা হৈছে মার্ঘেরিটাৰ কয়লা।